নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকে এটা আনকমন বস্তু দেখিবলৈ পাব। সঁচাকৈ এটা গুৰুত্বপূৰ্ণ খবৰ, যিসকলে ইতিমধ্যে ফ্ৰেছ কেণ্ডিডেট আছিল, যিসকলে তেওঁলোকৰ নিযুক্তি প্ৰক্ৰিয়া বন্ধ হ'ব বুলি ভয় খাই আছিল, তেওঁলোকৰ বাবে অতি গুৰুত্বপূৰ্ণ খবৰ হ'ব এইটো। নিয়মীয়া শিক্ষক অৰ্থাৎ ঠিকাভিত্তিত যিসকল শিক্ষকে অভিজ্ঞতাৰ নম্বৰ বিচাৰি হাইকোৰ্টত কেছ দাখিল কৰা বুলি গম পাইছিল, সেইসকল প্ৰাৰ্থী আজি শিক্ষামন্ত্ৰী ডাঙৰীয়াক লগ কৰিব গৈছিল আৰু তেখেতসকলে শিক্ষামন্ত্ৰী লগত কথা পাতি থকাৰ বাস্তৱ ছবিখন আপোনালোকে দেখিবলৈ পাব। আৰু প্ৰতিউত্তৰত শিক্ষামন্ত্ৰীয়ে সেই কেণ্ডিডেটসকলক কি কৈ উভতাই পঠাইছিল, কি কথোপকথন চলিছিল সেই ঠিকাভিত্তিত শিক্ষক আৰু শিক্ষামন্ত্ৰী মহোদয়ৰ মাজত, শিক্ষামন্ত্ৰী স্পষ্টভাৱে জনাই দিছিল যে ঠিকাভিত্তিত শিক্ষক সদায় ঠিকাভিত্তিত, তেওঁলোকক নিয়মীয়াকৰণ কৰা নহয়। এই কথাখিনি আপোনালোকে নিজ মুখে শুনিব পাৰিব আৰু প্ৰত্যক্ষ কৰিব পাৰিব উভয় পক্ষৰ মাজত কি কথোপকথন হৈছিল। তেন্তে আহক আমি শুনো। নিয়মীয়া চাকৰি আৰু ঠিকাভিত্তিক চাকৰিৰ মাজত সদায়ে এটা পাৰ্থক্য আছে আৰু ভৱিষ্যতলৈও আজি